আপোনালোকৰ সকলোৱে চাগে ভালে কুশলে আছে। আজি এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰত আহিছোঁ। আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। যাব ওলাইছোঁ সেইদিনা যোৱা মন্দিৰটোতে শ্ৰী শ্ৰী পৰা গোপাল থান। আজিও তাতে কিছু কিছু প্ৰগ্ৰেম আছে। কি প্ৰগ্ৰেম আছে সেই অকণ অকণ মই দেখাবলৈ চেষ্টা কৰিম। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই যাব, ভাল লাগিব। এতিয়া মই ওলাই ৰেডি, এতিয়া গৈ থাকোঁ। আমি এতিয়া গৈ আছোঁ খোজকাঢ়ি। আজি আহিব চন্দ্ৰশেখৰ, তাত লগ পাম। আজি কাষৰ পৰাও দেখা পাম, খুব ভাল লাগিব। এতিয়া আমি পাই গ'লোঁ। মই এতিয়া ভিতৰত কি কি হ'ব সেইখিনি আজি দেখাই যাম, আপোনালোকে চাই যাব ভিডিঅ'টো শেষলৈকে। আজি আছে গোপালী সেৱা, তাৰমানে গৰখীয়া সেৱা। কি কি ময়ো ভালকৈ নাজানো, মই দেখাই যাম, আপোনালোকে চাই যাব। এতিয়া মই মন্দিৰৰ ভিতৰ সোমাই আছোঁ। ইয়াৰ গেটতে আছে হনুমান মন্দিৰ, এইটো হৈছে মেইন মন্দিৰ। ইয়াতে মই সেৱা এটা লৈ লওঁ, সেৱা কৰি আহিলোঁ। আহি পেলাই এতিয়া আপোনালোকক মই দেখাই যাম। আৰম্ভ হৈছে, মই গোটেইখিনি দেখাব নোৱাৰিলোঁ। এতিয়া ল'ৰাকেইটাক ভৰি ধুৱাই আছে, খুব ভাল লগা পৰিৱেশ এটা। গোটেই ছোৱালীকেইটাই পানী লৈ আছে, পানীও তুলিছিলে, মই সেইখিনি দেখাব নোৱাৰিলোঁ। তাৰপিছত ল'ৰাকেইটাক এতিয়া লৈ আহিলে, আহি পেলাই ধুতি আৰু গেঞ্জি এনেকৈ পিন্ধি আছে। তাৰপিছত ইয়াতে ইয়াত এইখিনি ঠাইতে বহাব, এটা ছাইডে ল'ৰা, এটা ছাইডে ছোৱালী। খুব ভাল লগা পৰিৱেশ, গোটেই একদম বহাই দিছে, চাওকচোন, খুব ভাল লাগে। আপোনালোকে চাই যাওক, ময়ো প্ৰথম আজি ভালকৈ দেখা পাইছোঁ, ময়ো দেখাই যাম। আপোনালোকে চাই যাওক ভিডিঅ'টো শেষলৈকে। যদি কিবা কাৰণত লাইন যায় তেতিয়াহ'লে আমাৰ এই গোপাল সেৱা অনুষ্ঠানটিত জেনেৰেটৰ চলোৱাৰ কাৰণে মই সেৱাপ্ৰদ হ'ব আমি আনন্দৰে জনাব লগা হৈছে। যে অসমৰ শিল্পী মাননীয় শ্ৰীমন্ত চৌহৰ ডাঙৰীয়া আহি আছে, কিছু সময়ৰ পিছতে আমাৰ গোপাল সেৱক হিচাপে তেখেতক আমন্ত্ৰণ কৰা হৈছে। আৰু এই সমূহ ৰাইজক অকণমান অপেক্ষা কৰাৰ আমি বিনম্ৰ অনুৰোধ জনালোঁ। ধন্যবাদ। আকৌ আমি ঘোষণা কৰিছোঁ, কিছু সময়ৰ পিছতে অসম মোৰ খ্যাতনামা শিল্পী মাননীয় শ্ৰীমন্ত চৌহৰ ডাঙৰীয়া আহি আছে। গতিকে তেখেতে আমাৰ ইয়াৰ পিছত ৰাধিকা সদস্যসকলক জনা হ'ল যে তেওঁলোকে প্ৰতিটো গোপালৰ একোখন শৰাই আগবঢ়াই দিয়াৰ বাবে আমি বিনম্ৰ অনুৰোধ জনা হ'ল যে আমাৰ কমিটিৰ তৰফৰ পৰা তেওঁলোকক অলপমান ধৰণৰ সামগ্ৰী যোগান ধৰা হ'ব। আৰু যোগান ধৰাৰ পিছত যোৱাভাৱে যিবিলাকে মনৰ আশা পূৰ্ণ হোৱাৰ বাবে ইচ্ছা প্ৰকাশ কৰিছে কমিটি যোগান দিয়াৰ পিছত তেওঁলোকে শৃংখলাবদ্ধভাৱে এজন এজনকৈ বিশ্বধাৰং গগন সদৃশং মেঘবৰ্ণৈ শুভাংগমং লক্ষ্মীকান্তং কমলনয়নং যোগিবিদ্যানগমং বন্দে বিষ্ণু ভয়ং ভবং হরং সর্বলোকনাথম নমো ব্রাহ্মণ্যদেবায় গোব্রাহ্মণ্যহিতায় সকলহিতায় কৃষ্ণায় গোবিন্দায় নমো নমঃ। মহামৃগ গোপালসুর সিন্ধে হরি বলে হরি বলে হরি বলে।
बारे हरि बोलो हरि बोलो हरि बोलो एतिया गोराखिया हकल आमी निवेदन करा हकल खाद्य सामग्री कहा था बोले धन करियो परिबो आरो पुरा मन हो रे अमर আজি নিজকে খুব আনন্দিত অনুভব করছো যে ইয়ার আহিবলে সুযোগ পাইছো আপনার সকলে মো ধন্যবাদ জ্ঞাপন করছো ইমান ধুনিয়াকে স্বাগতম জানার কারণে মই নিজে ভাবি আছিল যে মই হয়তো এনেকুৱা কিবা এটা ভাল কাম যোৱাটো জনমত কৰি থৈছো যাৰ ফল হিচাপে গোসাঁয়ে মোক ইমানখিনি মৰম ৰাইজৰ পৰা দিছে যদিও বা এই অনুষ্ঠানটোৰ বিষয়ে মই আগতে জ্ঞাত নাছিলোঁ কিন্তু মই এই ঠাইখনৰ বিষয়ে আগে পিছে ভালকৈ জানো কিয়নো মই বহুত দূৰলৈ নহয় মোৰ ঘৰ বিহু বিহু টাউনত মোৰ জন্ম মোৰ এই অঞ্চলটোৰ লগত সৰুৰ পৰাই অহা যোৱা এটা শ্ৰীকৃষ্ণৰ বন্দনা আছিলে যমুনার নিরাজল নয় করে তল বল বিলি দুবি গো তুলি গোপাল সেৱা পৰ্বটো শেষ হ'ল আৰু এইফালে এতিয়া আছে প্ৰসাদ বিতৰণ কৰি তাৰপিছত মই শ্যামন্ত শেখৰ ডাঙৰীয়াক লগ পাই এটা চেলফি উঠিলোঁ খুব ভাল লাগিল ওচৰৰ পৰা পাই পেলাই এইফালে দিয়া আৰম্ভ কৰিছে ভোগ ভোগ মানে এয়া খিচাৰি প্ৰথম আৰম্ভ হৈছে মই দেখাই আছোঁ গোটেইখিনি বহুত মানুহ হৈছে আজি তাৰমানে এইটো ৰাজহুৱা ভোগ এতিয়া ময়ো খাম বুলি ভাবিছোঁ এতিয়া ময়ো খাই আছোঁ খোৱা লোৱা শেষ এতিয়া ঘৰত যাব ওলাই আহিলোঁ
এইফালে আহি আছে মোৰ ননন্দটো আৰু ইয়াৰ জাজনী সিহঁতৰ লগত একেলগে যাম। এতিয়া ঘৰলৈ গৈ আছো, খোজ কাঢ়ি কাঢ়ি খুব ধূলি হৈছে এইকেইদিন, এইটো ৰাস্তাত বৰষুণো নাই, এইফালে বহুত মানুহে খোজ কাঢ়িছে। আৰু আজিৰ ভিডিঅ'টো মই ইয়াতে শেষ কৰিলোঁ। যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব, আৰু যদি মোৰ চেনেলটোত নতুনকৈ আহিছে প্লিজ ছাবস্ক্ৰাইব কৰিব, কাৰণ নতুন নতুন ভিডিঅ' দিয়াৰ কাৰণে মই সদায় চেষ্টা কৰি যাওঁ। আজিলৈ আহিছোঁ, নমস্কাৰ।